বন্ধুসকল অপশন ট্ৰেডিং বেসিকৰ আজি নৱম অধ্যায়টোলৈ মই আপোনালোকক সবকে স্বাগতম জনাইছো। আজি আমি আলোচনা কৰিম হোৱাট ইজ ভলিউম ইন অপশন ট্ৰেডিং। অপশন চেইনত যে আপোনালোকে দেখা পায় ভলিউমটো কি হয় তাৰ বিষয়ে আজি আমি আলোচনা কৰিম। ঠিক আছে, সো আগৰ ক্লাছটোত আমি আলোচনা কৰিছিলো ওপেন ইন্টাৰেষ্ট কি হয়। ওপেন ইন্টাৰেষ্ট আৰু ভলিউম যদিও বস্তু দুটা দেখাত একে কিন্তু একে নহয় আৰু দুইটাই বহুত ইম্পৰ্টেন্ট হয় অপশন ট্ৰেডিংত। আৰু এই দুইটাৰ পাৰ্থক্য জনাটো অতি প্ৰয়োজন। গতিকে আজি আমি আলোচনা কৰিম অপশন ট্ৰেডিংত ভলিউম কি হয়। ঠিক আছে, সো দুইটাৰ মাজত পাৰ্থক্য আমি আলোচনা কৰিম আৰু ভলিউম কিয় ইমান ইম্পৰ্টেন্ট গোটেইখিনি কথা আজি আমি আলোচনা কৰিম। সো ভিডিওটো শেষলৈকে চাই থাকিব। ঠিক আছে, সো মই ইয়াতে এটা উদাহৰণ লম আৰু মই একে উদাহৰণটোৱে লম। ওপেন ইন্টাৰেষ্টৰ কাৰণে যোনটো উদাহৰণ লৈছিলো এইটো উদাহৰণ সেম এক্সাম্পল আজি ভলিউমৰ ক্ষেত্ৰতো লম। ঠিক আছে, আৰু এইখিনিতে মই আপোনালোকক অনুৰোধ কৰিম মোৰ এইটো এটা ভিডিও সিৰিজ হয় অপশন ট্ৰেডিং বেসিকৰ। মই ইতিমধ্যে 8টা মান ভিডিও আপলোড কৰিছোৱে। সো যদি আগৰ এইকিটা ভিডিও নাই চোৱা তেতিয়াহলে আগে চাই লওক, নহলে আজিৰ কথাখিনি বুজি নাপাব। ঠিক আছে, সো যদি নাই চোৱা তেতিয়াহলে এই 8টা ভিডিও চাই লওক আগে, তাৰ পিছত আজিৰ ভিডিওটো চাব, তেতিয়াহে আপোনালোকে গোটেইখিনি কথা বুজি পাব। সো বলক তেতিয়াহলে সময় নষ্ট নকৰি পেলাই আমি জানি লওঁ হোৱাট ইজ ভলিউম ইন অপশন ট্ৰেডিং। ভলিউম মানে কি? ভলিউম মানে নাম্বাৰ অফ ট্ৰানজেকশনস। ঠিক আছে, সো ডেফিনেশনটো যদি কয় কি ভলিউমৰ, তেতিয়াহলে ভলিউম represents the total number of shares or contract that have changed hands in one day trading session in the option market। মানে অপশন মার্কেটত যিমানখিনি শেয়ার্স বা কন্ট্রাক্টৰ কিনা বেচা হৈছে তাকে কয় ভলিউম। একদম সিম্পল। ঠিক আছে, যিমানখিনি ট্রানজেকশন হৈছে সেইটোৱে ভলিউম। বুজি পাইছে? So the greater the amount of trading during a market session, the higher the trading volume। এটো তো obvious কথা। যিমান বেছি ট্রানজেকশন হ'ব সিমানে ট্রেডিং ভলিউম বেছি হ'ব। সো আপোনালোকে হয়তো ভাবি আছে সো ট্রানজেকশনস টু ট্রানজেকশন আমি ইমান কিয় মাথা মাৰিবলে? ট্রানজেকশন হৈ আছে মার্কেটত হৈ থাকিব, আমি ইয়াত মাথা মাৰিবলগা কি আছে? কিন্তু এই ট্রানজেকশনটো বহুত ইম্পৰ্টেন্ট হয়। ইয়াৰ ইম্পৰ্টেন্স কিয় ইমান বেছি মই গোটেইখিনি কথা কম। আৰু ভলিউমটো দেখাত যদিও সিম্পল যেনে লাগে নাম্বাৰ অফ ট্রানজেকশনস, হয় নে নাই, কিন্তু অলপমান কমপ্লিকেটেড। আপনি যদি ওপেন ইন্টাৰেষ্টটো বুজি পাইছে তেতিয়াহলে হয়তো ভলিউমৰ লগত অলপমান কনফিউজ হ'ব পাৰে। সো মই ইয়াতে এটা উদাহৰণ লৈ লম। এই উদাহৰণটোত মই 100% শিওর আপোনালোকে বুজি পাব। আৰু যদি এবাৰ বুজি নাপায় তেতিয়াহলে মই অনুৰোধ কৰিম আপনি 2-3 বাৰ মান এটো ৰিৱাইন্ড কৰি পেলাই চাওক, তেতিয়াহে বুজি পাব। ঠিক আছে, এতিয়া চাওক মই সেম এক্সাম্পলটো লৈছো ওপেন ইন্টাৰেষ্টৰ কাৰণে যোনটো এক্সাম্পল লৈছো একে এক্সাম্পল। সো ধৰি লওক নতুন এক্সপায়াৰি স্টাৰ্ট হৈছে জাস্ট, মার্কেটত এতিয়ালৈকে একো পজিশন বিল্ড আপ হোৱা নাই। সো প্ৰথম দিনা কি হল, এ নামৰ ট্ৰেডাৰ এজন আহিলে, আহি পেলাই এটা অপশন কিনি ললে। ঠিক আছে, অপশন কন্ট্রাক্ট কিনি ললে। কাৰ পৰা কিনি ললে? বিৰ পৰা। তাৰনে সিচুৱেশনটো কেনেকুৱা? বিয়ে এটা অপশন কন্ট্রাক্ট বিক্ৰী কৰিছে, সেল কৰিছে, আৰু এই অপশন কন্ট্রাক্টটো কোনে লৈছে? এইটো কন্ট্রাক্ট লৈছে এ নামৰ ব্যক্তিজনে। ঠিক আছে, তো ওপেন ইন্টারেস্টটো 1 হ'ব, আগতে 0 আছিল, এতিয়া ওপেন ইন্টারেস্ট 1 হ'ল। ভলিউম কিমান হ'ব? ভলিউমও 1 হ'ব, কাৰণ ইয়াতে এটাহে ট্রানজেকশন হৈছে। বি সেল কৰিছে, এ বাই কৰিছে। as simple as that। ক্লিয়ার? সো প্রথম সিনারিওটো ক্লিয়ার হল। মানে প্রথম দিনা বা 10টা বজাত মার্কেট খুলিছে বুলি ধৰি লওক। সো 10টা বজাত এইটো পজিশন ক্রিয়েট হৈছে। এতিয়া 11টা বজাত কি হল? 11টা বজাত সি নামৰ বেলেগ আৰু এজন ট্ৰেডাৰ আহিলে। ট্ৰেডাৰ আহি পেলাই ই 3টা অপশন কিনি ললে। কাৰ পৰা কিনি ললে? ডি নামৰ ট্ৰেডাৰজনৰ পৰা। ঠিক আছে, তাৰমানে ইয়াতে ডি হল অপশন রাইটার। যোনে অপশন সেল কৰে তাক কোৱা হয় অপশন রাইটার, আৰু যোনে বাই কৰে তাক অপশন বায়ার বা অপশন হোল্ডার বুলিও কয়। বুজি পাইছে? সো ডি এ 3টা সেল কৰিছে আৰু সেই 3টা অপশন কন্ট্রাক্ট কোনে কিনি লৈছে? সি এ। একদম সিম্পল নহয় নে? সো তেতিয়াহলে ওপেন ইন্টারেস্ট কিমান হ'ব? টোটাল ওপেন ইন্টারেস্ট আগতে এটা আছিল, আজি 3টা অপশন ক্রিয়েট হল। সো টোটাল কিমান হ'ব? 4টা। ঠিক আছে,
ভলিউমো 4টা হ'ব কাৰণ আগতে এটা ভলিউম আছিল আজি 3টা ট্ৰানজেকচন হ'ল গতিকে ভলিউমো 4 হ'ব এইখিনিলৈকে তো একদম সিম্পল ইয়াত একো কমপ্লিকেশন নাই মই আশা কৰিছো আপোনালোকে বুজি পাইছে এতিয়া 12টা বজাত চাও কি হ'ল এ অলৰেডি এটা অপচন কিনি থৈছে বিৰ পৰা নহয় নে তো এ এতিয়া কি কৰিলে ই তাৰ অপচন কন্ট্ৰাক্টটো সেল কৰিলে আৰু এটো কাক সেল কৰিলে ডিক সেল কৰিলে ডি আগতে 3টা অপচন ৰাইট কৰি থৈছে ঠিক আছে ইয়াতে অপচন বায়াৰ আৰু সেলাৰৰ মাজৰ ডিফাৰেন্সটো কিন্তু জানিব লাগিব ঠিক আছে সো ডি এ যেহেতু আগতে অপচন সেল কৰি থৈছে তাৰনে এতিয়া যদি ই উলাবলে যায় তেতিয়া হলে অপচন বাই কৰিহে উলাব লাগিব সো আউট অফ 3 অপচন কন্ট্ৰাক্ট তেওঁ এটা অপচন কন্ট্ৰাক্ট বাই কৰি পেলাই এক্সিট কৰিলে বুজি পাইছে নে তাৰনে ইয়াতে কি হ'ল এ আগতে বাই কৰিছিলে এতিয়া সেল কৰি পেলাই এক্সিট হ'ল আৰু ডি আগতে সেল কৰিছিলে গতিকে তেওঁ এটা অপচন কন্ট্ৰাক্ট বাই কৰি পেলাই এক্সিট হ'ল বুজি পাইছে তেওঁৰ হাতত এতিয়া দুটা অপচন ৰাইটিং পজিশন আছে ঠিক আছে সো এটাহে তেওঁ বাই কৰি পেলাই ওলাই আহিছে ইয়াতে দুইজনে যেহেতু মাৰ্কেটৰ পৰা ওলাই গল তাৰমানে ওপেন ইন্টাৰেষ্টটো কি হ'ব এতিয়া ওপেন ইন্টাৰেষ্টটো ডিক্ৰিজ হ'ব ঠিক আছে সো 4টাৰ পৰা এতিয়া 3টা বুজি পাইছে সো এইটো যদি বুজি নাই পোৱা তেতিয়া হলে মই যে আগৰ ভিডিওটোৰ কথা কলো ওপেন ইন্টাৰেষ্ট কি হয় মই এই একে এক্সাম্পলটো লৈছো সেইটো ভিডিও ভালকে চাওক মই লিংকটো ওপৰত দি দিম লাগিলে ঠিক আছে সো আউটস্ট্যান্ডিং ওআই এতিয়া কিমান হ'ল 3 whereas volume কিন্তু পাস হল বুজি পাইছে নে কেনেকে পাস হল কাৰণ ইয়াত যদিও ইহতি ওলাই গৈছে ডি আৰু এ মাৰ্কেটৰ পৰা ওলাই গল কিন্তু ট্ৰানজেকশন তো হৈছে আৰু ভলিউম মানে কি নাম্বাৰ অফ ট্ৰানজেকশন সো ইয়াতে যেহেতু এটা ট্ৰানজেকশন হৈছে গতিকে আগত 4টা আছিল +1 হ'ব সো ইজ ইকুয়াল টু 5 ঠিক আছে ভলিউম ইজ ইকুয়াল টু 5 কিন্তু আউটস্ট্যান্ডিং ওপেন ইন্টারেস্ট হ'ব 3 ক্লিয়ার ওকে যদি ক্লিয়ার নাই হওয়া লাস্টৰ সিনারিটো চাওক তেতিয়া হলে 100% এটো ক্লিয়ার হৈ যাব এতিয়া এটা বজাত কি হ'ল ই এজন নতুন ট্ৰেডাৰ হয় ই 3টা অপচন বাই কৰিলে কাৰ পৰা বাই কৰিলে সিৰ পৰা সি কিন্তু অলৰেডি এজন এক্সিস্টিং ট্ৰেডাৰ হয় ই মাৰ্কেটত আছে পজিশন ক্ৰিয়েট কৰি থৈছে তাৰমানে ই অপচন বায়াৰ হয় বা অপচন হোল্ডাৰ 3টা অপচন তেওঁৰ হাতত অলৰেডি আছে সো তেওঁ এতিয়া প্ৰফিট পাইছে ই ওলাই যাব বিচাৰিছে সো ই কি কৰিলে ই যেহেতু হোল্ডাৰ তাৰমানে এতিয়া সেল কৰি পেলাই ওলাব লাগিব সো ই 3টা অপচন কন্ট্ৰাক্ট সেল কৰি দিলে আৰু এই 3টা অপচন কন্ট্ৰাক্ট কোনে কিনিলে ই নামৰ এজন নতুন ব্যক্তিয়ে বুজি পাইছে তাৰমানে ইয়াত নতুন পজিশন একো ক্ৰিয়েট হোৱা নাই অকল সিয়ে যোন কেটা পজিশন অলৰেডি ক্ৰিয়েট কৰিছে সেইকিটা ই ট্ৰান্সফাৰ কৰি দিলে কাক ই ট্ৰান্সফাৰ কৰি দিলে বুজি পাইছে তাৰমানে ইয়াতে চেঞ্জ অফ হ্যান্ড হৈছে এখন হাতৰ পৰা আনখন হাতলৈ গৈছে সিৰ হাতৰ পৰা ইৰ হাতলৈ গুচি গৈছে কেইটা পজিশন 3টা পজিশন সো যেতিয়া এনেকা চেঞ্জ অফ হ্যান্ড হয় ওআই কিন্তু চেঞ্জ নহয় মানে সেম থাকে ঠিক আছে গতিকে আউটস্ট্যান্ডিং ওআই আগতে 3টা আছিল এতিয়াও 3টাই থাকিব whereas ভলিউম কিন্তু 8টা হ'ব কিয় কাৰণ ইয়াত নতুনকে আকৌ 3বাৰ ট্ৰানজেকশন হৈছে ঠিক আছে সো আগতে 5টা আছিল এতিয়া 3টা সো টোটাল ভলিউম হ'ব 8 বুজি পাইছে মই আশা কৰিছো বুজি পাইছে যদি বুজি নাই পোৱা তেতিয়া হলে আকৌ এবাৰ ভিডিওটো চাওক ৰিৱাইন্ড কৰি পেলাই চাওক তেতিয়া হলে ডেফিনেটলি বুজি পাব ইয়াতে যে অপচন চেইন মই দেখাইছো অপচন চেইনত ইয়াতে চাওক ভলিউম বুলি দেখা পাইছে না সো এই ভলিউমটো আপুনি সদায় চাবই লাগিব আপুনি ওআই তো চাব ওআই লগতে ভলিউমটো চাবই লাগিব ভলিউম কিয় চাব লাগে ভলিউম চোৱাৰ বহুত কাৰণ আছে মই এটা এটাকে কৈ আছো কিন্তু আগলে যোৱাৰ আগতে মই আপোনালোকৰ কাৰণে এটা গুড নিউজ দিব বিচাৰিম অপচন ট্ৰেডিংৰ কাৰণে বহুত ট্ৰেডাৰ্সে মোক ৰিকুৱেষ্ট কৰিছে কোৰ্স এটা আৰম্ভ কৰক গতিকে আপোনালোকৰ অনুৰোধত মই এটা কোৰ্স আৰম্ভ কৰিবলৈ গৈ আছো প্ৰথম বেচটো আৰম্ভ হ'ব 4th অক্টোবৰৰ পৰা ঠিক আছে অক্টোবৰৰ পৰা আৰম্ভ হ'ব 4 দিনীয়া ক্লাস হ'ব
ইয়াতে কি শিকিব ইয়াতে আপনি অপশন ট্ৰেডিংৰ বেসিকৰ পৰা আৰম্ভ কৰি অপশন চেইন এনালাইসিস অপশন চেইন কেনেকে এনালাইজ কৰিব লাগে তাতে FII DII ডেটা ফৰেইন ইনষ্টিটিউচনেল ইনভেষ্টৰৰ ডেটা বা প্ৰো ট্ৰেডাৰ্ছৰ ডেটা কেনেকে ইন্টাৰপ্ৰিট কৰিব লাগে তেওঁলোকৰ ডেটা লৈ পেলাই আমি কেনেকে মাৰ্কেটটো ট্ৰেক কৰিব পাৰো গুটেইখিনি কথা আলোচনা কৰিম আৰু এইখিনিয়ে নহয় আপুনি অপশন ট্ৰেডিংৰ কাৰণে কি স্ট্ৰ্যাটেজি বনাব পাৰে যদি এজন বিগিনাৰ হয় তেতিয়া হলে আপনি কি স্ট্ৰ্যাটেজি বনাব এইখিনিও কথা আমি বিতংভাৱে আলোচনা কৰিম ঠিক আছে মই পুৰা পে অফ চাৰ্ট দেখাম ইয়াতে অপশন গ্ৰীকো আলোচনা কৰিম আৰু ইয়াৰ ইম্পৰ্টেন্স কিয় ইমান বেছি গুটেইখিনি কথা আলোচনা কৰিম ঠিক আছে সো যদি আপোনালোকে এইটো কোর্স লব বিচাৰে তেতিয়া হলে এতিয়া এনৰোল কৰক কাৰণ কোর্সটো ফি হল 4999 যদি আপোনালোকে এতিয়া এনৰোল কৰে তেতিয়া হলে ইয়াতে 500 টকাৰ ডিসকাউন্ট এটা পাই যাব Actual price 4999 কিন্তু এতিয়া এনৰোল কৰিলে মানে বিফৰ 25th সেপ্টেম্বৰ আগতে যদি এনৰোল কৰে 500 টকাৰ ডিসকাউন্ট পাব নহলে আপনি কিন্তু গুটেই ফিজটো দিব লাগিব কিন্তু এটা বহুত ইম্পৰ্টেন্ট কথা কৈ দিও যদি এইটো কোর্স আপোনালোকে লব বিচাৰে তেতিয়া হলে শেয়াৰ মাৰ্কেটৰ বেসিক খিনি জানিব লাগিব হেইটো মানে প্ৰি ৰিকুইজিট হয় বেসিক খিনি জানিব লাগিব তাৰ পিছত টেকনিক্যাল এনালাইসিস কি হয় হেখিনি জানিব লাগিব তাৰ পিছতহে আপনি অপশন ট্ৰেড কৰিব পাৰিব এইখিনি কথা নজনাকে যদি আপনি সিধা অপশন ট্ৰেডিংত আহে তেতিয়া হলে একু বুজি নাপাব মাথা মুণ্ড গতিকে মই সাজেষ্ট কৰিম আপোনালোকে বেসিক আৰু টেকনিক্যাল এনালাইসিসটো আগে শিকি লওক তাৰ পিছতে এই কোর্সটো এটেন্ড কৰক তেতিয়াহে ভালকে বুজি পাব আৰু যদি আপনি বেসিক খিনি শিকিব বিচাৰিছে বেসিক আৰু টেকনিক্যাল এনালাইসিস তেতিয়া হলে মোৰ এইটো ৰেকৰ্ডেড কোর্স হয় স্টক মার্কেটৰ সম্পূৰ্ণ জ্ঞান ইয়াতে স্টক মার্কেটৰ বেসিকো আছে লগতে টেকনিক্যাল এনালাইসিসও আছে সো এইটো কোর্স লব পাৰে এটো ৰেকৰ্ডেড হয় আৰু ইয়াৰ লাইভ ক্লাসও আছে লাইভ ক্লাসটো মঙ্গলবাৰৰ পৰা স্টাৰ্ট হ'ব মঙ্গলবাৰ মানে আজি হল ফ্ৰাইডে মঙ্গলবাৰ মানে 19 তাৰিখ ঠিক আছে 19 সেপ্টেম্বৰৰ পৰা স্টাৰ্ট হ'ব লাইভ ক্লাসটো সো লাইভ ক্লাসৰ ডিটেইলস এই লাইভ কোর্সেস আছে যে ইয়াতে গৈ পেলাই আপোনালোকে চাব পাৰিব ঠিক আছে সো জিয়ে নহক এতিয়া আমি মেইন পইণ্টলৈ যাওঁ অপশন ট্ৰেডিংত ভলিউমৰ কিয় ইমান বেছি ইম্পৰ্টেন্স ইয়াতে আপনি কেইটামান পইণ্ট মনত ৰাখিব লাগিব কি পইণ্টস টু ৰিমেম্বাৰ ভলিউমৰ পৰা আপনি এতিয়ালৈকে কি গম পালে ভলিউম কি ৰিপ্ৰেজেন্ট কৰে ভলিউম ৰিপ্ৰেজেন্টস নাম্বাৰ অফ ট্ৰানজেকশনস কিমানটা ট্ৰানজেকশনস হৈছে তাত বাই হ'ব পাৰে সেল হ'ব পাৰে এজন মানুহ ওলাই যাব পাৰে নতুন মানুহ এজন এডো হ'ব পাৰে সো এইবিলাক গুটেইখিনি হল ট্ৰানজেকশনস কিন্তু ওআই ওপেন ইন্টারেস্ট কি হয় ওপেন ইন্টারেস্ট মানে কিমানটা পজিশন এতিয়া মার্কেটত ওপেন হৈ আছে ঠিক আছে হেতুৱে হল ওপেন ইন্টারেস্ট সো গতিকে এইটোৱে পাৰ্থক্য ভলিউম আৰু ওপেন ইন্টারেস্টৰ মাজত দুই নম্বৰ পইণ্টটো কি ভলিউম অলৱেজ ইনক্ৰিজেস বাট ওআই মে ইনক্ৰিজ অর ডিক্ৰিজ আপোনালোকে এক্সাম্পলটো তো দেখিছে ভলিউম সদায় ইনক্ৰিজ হৈ থাকে এটাৰ পৰা দুটা আছে দুটাৰ পৰা পাঁচটা আছে পাঁচটাৰ পৰা আঠটা আছে নহয় নে কিন্তু ওপেন ইন্টারেস্ট কেতিয়াবা বাঢ়ি যায় কেতিয়াবা কমিও যায় ভলিউম সদায় ইনক্ৰিজ হয় তাৰনে ভলিউম পজিটিভ হ'ব কিন্তু ওআই কেতিয়াবা পজিটিভ হ'ব পাৰে কেতিয়াবা নেগেটিভ হ'ব পাৰে থাৰ্ড পইণ্টটো কি ইট ইন্ডিকেটস এক্টিভনেস অফ আ পাৰ্টিকুলাৰ ষ্ট্ৰাইক এতিয়া এটা পাৰ্টিকুলাৰ ষ্ট্ৰাইকত কিমান মানুহৰ ইন্টারেস্ট আছে হেতু আপনি কোৰ পৰা গম পাব হেতু আপনি গম পাব ভলিউমৰ পৰা হে ঠিক আছে বেছি মানুহে যদি ইন্টারেস্ট দেখাইছে তাৰনে হেতু ষ্ট্ৰাইক প্ৰাইজত আপনি পজিশন বনোৱাটো অতি প্ৰয়োজন জিটি ষ্ট্ৰাইকত যদি আপনি পজিশন বনায় তেতিয়াহলে লস হোৱাৰ চান্স আছে তাৰ কাৰণ কি তাৰ কাৰণ মই কৈ আছো fourth point junto ase yate apnaloke gom pai jabo it also represents the liquidity mane ki liquidity mane apni oti sahojare entry koribo pare aru oti sahoje apnaloke tar pora exit koribo pare thik ase tar mane apni option eta jodi kinibole jay titia hole tat kunba seller thakibo lagibo noy ne seller থাকিলেহে আপোনালোকে বাই কৰিব পাৰিব সো যদি তাত সেলার নাই তেতিয়া হলে আপনি কোৰ পৰা বাই কৰিব নহয় নে সো হেতুকে কয় লিকুইডিটি তাত মানে বায়ার বা সেলার দুইটা এনি টাইম अवेलेबल থাকে ঠিক আছে কেতিয়াবা এনেকুৱা হ'ব পাৰে যদি আপনি ইলিকুইড স্ট্ৰাইক প্ৰাইজত পজিশন বনায় তেতিয়া হলে
যেতিয়া আপনি বাই কৰিলে বাই কৰাৰ সময়টো পালে কিন্তু যেতিয়া আপনি সেল কৰিব যাব তেতিয়া দেখিছে বায়াৰ নাই নহয়নে বায়াৰ নাই মানে কি তাত ডিমান্ড নাই গতিকে আপনি যিমানত কিনিছে তাতকে সস্তা দামত বিক্ৰী কৰিব লাগিব ঠিক আছে আৰু কেতিয়াবা এনেকুৱা হয় এক্সিট কৰিবই নোৱাৰিব বায়াৰ নাই গতিকে আপনি লিকুইডিটিটো চাব লাগিব আৰু লিকুইডিটি কেনেকৈ গম পাব ভলিউমৰ পৰা ঠিক আছে ওকে and last but not the least যোনবিলাক pro traders আছে যোনবিলাক experienced traders যোনে ফুল টাইম ট্ৰেড কৰি থাকে ইহঁতি সদায় ভলিউমটো চাই কিহৰ কাৰণে for the confirmation of the trend so OI analysis কৰি গম পালে মাৰ্কেট এতিয়া ওপৰলৈ যাব কিন্তু ভলিউম তাত সাপোৰ্ট কৰিছে নে নাই OI বাঢ়িছে আৰু ভলিউম বাঢ়িছে নে নাই যদি দুইটাই বাঢ়িছে তেতিয়াহে এই যোনটো ট্ৰেন্ড হয় এইটো সাস্টেইনেবল হ'ব মানে ওপৰলৈ গৈ থাকিব আৰু যদি ভলিউম না থাকে OI বাঢ়ি আছে কিন্তু ভলিউম নাই ট্ৰেডাৰ্ছৰ ইন্টাৰেষ্ট কম তেতিয়া হলে ই হয়তো ওপৰলৈ নাযাবও পাৰে অলপমান ওপৰত গৈ পেলাই ই ভাগৰি যাব আৰু ই তললৈ আহিব গতিকে whether a trend is strong enough or not that can be confirmed by volume only ঠিক আছে so ভলিউমৰ সহায়তে আপোনালোকে গম পাব ট্ৰেন্ডটো কিমান ষ্ট্ৰং বুজি পাইছে so শেষত মই আপোনালোকক অনুৰোধ কৰিম এইটো ভিডিও আপুনি আকৌ এবাৰ চাব লগতে ওপেন ইন্টাৰেষ্টৰ মই যোন ভিডিও বনাইছিলো ওপেন ইন্টাৰেষ্ট কি এই ভিডিওটো দুইটা ভিডিও আপুনি আকৌ এবাৰ চাওক তেতিয়া আপোনাৰ পুৰা কনসেপ্টটো ক্লিয়াৰ হ'ব আৰু অপচন ট্ৰেডিংৰ ওপেন ইন্টাৰেষ্ট আৰু ভলিউম বহুত ইম্পৰ্টেন্ট এই দুটা নজনাকে যদি আপনি ট্ৰেড কৰে অপচন ট্ৰেড তেতিয়া হলে 99% চান্স আছে অপচন ট্ৰেডিংত আপোনালোকে ফেইলিয়ৰ হ'ব গতিকে মই আকৌ এবাৰ কৈছো ওপেন ইন্টাৰেষ্ট আৰু ভলিউম আজিৰ ভিডিও এই দুইটা ভিডিও আপনি আকৌ এবাৰ চাওক তেতিয়াহে আপোনাৰ কনসেপ্টটো পুৰা ক্লিয়াৰ হ'ব সো যিয়ে নহওক ভিডিওটো শেষলৈ চোৱাৰ বাবে অশেষ ধন্যবাদ আৰু যদি আপোনালোকৰ কিবা ডাউট আছে বুজি নাই পোৱা কমেন্ট কৰি পেলাই জনাব সো আজিলৈ ইমানে ধন্যবাদ